গুড মৰ্ণিং। আৰু আজি ব্লেক এণ্ড হোৱাইটত কৈছোঁ, মানে বহুত দিনৰ মূৰত আহিলোঁ। এতিয়া যা জিমৰ পৰা আহি পাইছোঁ, মানে জিমৰ পৰা আহি একদম ভাগৰ মানে লাগিছিল। আকৌ মোৰ ঘৰৰ ওচৰৰ এজনী আইতা এজনী আছে, তেখেত বোলে আজি নাগ দেৱতা বোলে পূজা বোলে, তেখেতৰ লগত অকণ পেণ্ডেলটোত বান্ধি দিয়াত মই হেল্প কৰিলোঁ। তাই অকলীয়া মানুহৰ কোনো নাই মানে আইতাজনীৰ লগত, তো অকলীয়া থাকে, তো তেখেতক অলপ সহায় কৰিলোঁ আৰু জিমৰ পৰা ৱৰ্কআউট কৰি আহিলোঁ। আৰু আজি আমাৰ বন্ধ আছে মানে অফিচ, আজি একচুৱেলি বন্ধ আমাৰ কি কাৰণে দিছে মানে, আজি পাছিঘাটত চলুং ফেষ্টিভেল এটা আছে মানে। এইটো যেনেকৈ মই শুনামতে, ইমান বিশেষ মই ইনফৰ্মেশ্যন নাই বাৰু, মানে ইমানখিনি মই ক'ব পৰা নাই এতিয়ালৈকে, পাছত গম পাম চাগে। তো আজি চলুং মানে ফেষ্টিভেল হয়, ইহঁতৰ যেনেকৈ আমাৰ অসমীয়া মানুহৰ যেনেকৈ মাঘ বিহু, বহাগ বিহু বা সেনেকুৱা টাইপৰ কিবা এটা বিহুৰ মানে ফেষ্টিভেল হয়, ইহঁতৰ চাৰিদিনীয়া হয় বোলে, বহুত ডাঙৰ হয় ফেষ্টিভেলটো। সেইটো কাৰণে আজি আমাৰ ডিলাৰ বন্ধ, আৰু বন্ধ হোৱা দেখি কাৰণে দেৰিকৈ জিমৰ পৰা আহিলোঁ। আৰু আহি মেলি ধুনীয়াকৈ ভাবিছোঁ আজি মানে মোৰ লগতে কাম কৰে এজন মানে চলুং ফেষ্টিভেল খাবলৈ সিহঁতৰ বস্তিলৈ মাতিছে, আৰু মই প্ৰথম ফাৰ্ষ্ট টাইম পাইছোঁ মানে পাছিঘাটৰ চলুং ফেষ্টিভেলটো কেনেকুৱা হয় ময়ো নাজানো। আৰু সেইকাৰণে ভাবিছোঁ মানে মই চলুং ফেষ্টিভেল আপোনালোকক, মই একচুৱেলি মই নিজেই চাবলৈ বিচাৰি আহিছোঁ বস্তুটো কেনেকুৱা হয়, মই নিজেই দেখি পোৱা নাই, আৰু আশা কৰোঁ মই দেখুৱাব চেষ্টা কৰিব, মানে যদি মই যাওঁ তাৰ ঘৰলৈ, সিহঁতৰ ঘৰটো বহুত দূৰত আছে মানে অলপ বস্তিত হয়, তো যদি মই যাওঁ কেনেকুৱানো সিহঁতৰ ফেষ্টিভেলটো মই দেখুৱাবলৈ চেষ্টা কৰিম। খালি ভিডিঅ'টো চাব আৰু আপোনালোকৰ খবৰ খাতি কেনেকুৱা কওকচোন, মই বহু দিনৰ মূৰত আহিছোঁ ন, মোৰ মানে মানুহটো হেৰাই হেৰাই যাবলগীয়া হয়, উপায় নাই আৰু কামৰ পৰা মানে টাইম পাব নোৱাৰে, টাইম মানে পোৱা নাই আৰু। চ' সেইটো কাৰণে ভাবিলোঁ আজি বন্ধ দিনত কিনো কৰোঁ, ভিডিঅ'টো বনাওঁ আৰু চাব শেষৰলৈকে ভিডিঅ'টো, আৰু গুচি নাযাব। অলপ দেৰি পিছত মই ফ্ৰেছ চ্ৰেছ হৈ যোৱাৰ পিছত ধুনীয়াকৈ যাম আৰু দেখুৱাই দেখুৱাই যাম বাৰু, যি পাৰোঁ দেখুৱাম, খালি লাগি থাকিব মোৰ লগত ভিডিঅ'টো। চলো এতিয়া বাই বাই। মেবো চাৰিআলিত ৰখি আছোঁ আৰু, এইফালৰ পৰা আমি আনহাতৰ ঘৰলৈ যাম, আৰু মানে একচুৱেলি তাৰ চচুবাৰীলৈ যাম, আৰু যিহেতু বিহু হয় চলং হয় সেইটো কাৰণে ভাবিছোঁ কিবা খালি হাতে যাব বেয়াবৰ কাৰণে পেপচি আৰু কিবা খোৱা বস্তু অলপ লৈ লওঁ, আৰু সিহঁতিও ভাল পাব, তো কিনি লওঁ তাৰপিছত যাম ন। এইটো ছাইডৰ ফালৰ পৰা আমি যাম আৰু সিহঁতৰ ঘৰ এইটো ছাইডৰ ফালে যাব লাগে মানে চচুবাৰীলৈ, তো আমি গম নাপাওঁ, ফোন কৰি সুধিব লাগিব একজেক্ট লোকেশ্যনটো ঘৰ, কিন্তু ৰাস্তাটো এইফালে হয় আৰু এইটো মেবো চাৰিআলিটো হয়। পেপচি ল'লোঁ, এয়া অলপ বজাৰ চজাৰ কৰি ল'লোঁ, কৰি মেলি তাৰপিছত এতিয়া যাওঁ, আৰু তাক ফোনটো কৰিলোঁ, একচুৱেলি ৰাস্তাটো কোনফালে যাব লাগে আমিও গম নাপাওঁ, তো ফোনটো কৰি মানে কথা চথাটো পাতি লওঁ, তাৰপিছত ধুনীয়াকৈ গৈ আছোঁ ফেষ্টিভেল খাবলৈ, নহয় জানো। আৰু মানে সিহঁতৰ চচুবাৰী ঘৰলৈ যাওঁতে মানে ইমানে জংঘল, ইমানে জংঘল, গোটেই ৰাস্তাটো জংঘলে জংঘলে পাই আহিছোঁ, মানে ইমান ডাঙৰ ডাঙৰ জংঘল মানে ফৰেষ্টৰ হয়, তো চাওকচোন চাৰিওফালে গোটেই জংঘলে জংঘল, মানে ঘূৰি অহাটো বৰ চিন্তা হ'বলগীয়া কথা হৈছে, মানে মানে ভাবিবলগীয়া হৈছে, মানে বেক আকৌ অহাটো অলপ চিন্তা কৰিবলগীয়া হৈছে, ইমান ডাঙৰ ডাঙৰ জংঘল বোলে হাতী চাতিও ওলাব পাৰে এনেকুৱা যেন লাগিছে, মানে কি হ'ব হ'ব আৰু দেই আজি আমাৰ। আহি পালোঁ চেৰাম বস্তি হয় এইটো, আৰু আমাৰ অলপ কনফিউজ হৈ গৈছিলে ৰাস্তাত, কনফিউজ হোৱাৰ পিছত ক্লিয়াৰ হৈ গ'ল, আৰু বস্তিটো দেখিবলৈ ধুনীয়া বাৰু চেৰাম বস্তি আহি পালোঁহি। আৰু আহি মেলি আনৰ দোকানত পূৰা ভিজিট আছে চচুবাৰীটো, মই দেখুৱাম জেগাবিলাক ভালেই আছে, আহোঁতে থোৰা অলপ জংঘল টংঘল পালোঁ, কিন্তু এনে বেয়া লগা নাই বাৰু, আহি খুব ভাল লাগিলে, আৰু দেখুৱাম আনৰ বস্তিটো ন দোকানী বাবু বঢ়িয়া আনা জাদা দেৰ মত কৰো হা আম লোক এ রাস্তা দেখে পুরা ডর লাগে আনো শ্বশুরবাড়ির ঘর ভিতর সোমালো আর ভিতর মানে ইমানে আন্ধার কারেন্ট নাই
তো সেইটো কাৰণে আন্ধাৰ হৈ আছে আৰু সেইটো বাহিৰৰ চাইডটোহে, সেইটো মহেন্দ্ৰ বহি আছে আৰু আনৰ পৰা কামত লাগি আছে আৰু মই আমি জুই জ্বলাই আছোঁ আৰু ই কিবা এটা বনাব বোলে, মাংস বনাব, মজা। আৰু বাহিৰৰ ফালে এইফালে বান্দৰ লিখি আছে, অঁ সেয়া বান্দৰ হয়, সেয়া ধুনীয়া ঘৰ, সেয়া ধান ওলমাই দেখিলোঁ দেই। আগতে আমাৰ ঘৰত এনেকৈ গোমধানবিলাক ওলমাই থৈছিলে, আজি সিহঁতৰ ঘৰত দেখিছোঁ মানে কি তেনেকৈ গোমধান ওলমি উঠিছে। আৰু আনাৰ চেটাও দেখিছোঁ, বাহ বাহ, গোমধান গোটেই শুকাই থোৱা মাংস খাম, এয়া বঢ়িয়া টেষ্টি চাই এতিয়া বনাম। আৰু চলুং ফেষ্টিভেল মনাই আছোঁ আমি ইয়াত, বঢ়িয়া আছে। এইটো মাংসটো কি মাংস জানো, বাফেলো মাংস হয় এইটো, কি ধুনীয়াকৈ চুখাই পিনে থৈ দিছে, এইটো ধুনীয়াকৈ তেলত ভাজি বনাব বোলে, বঢ়ি আছে। আমাক বগামত দিছে, এইটো লোকেল দাৰু হয়, এইটো চাউলৰ পৰা বনোৱা হয় বগামতটো, আৰু বঢ়ি আছে। অলপ টেষ্ট কৰি চাওঁ কেনেকুৱা লাগে, আনক কৈছোঁ খাবলৈ, এতিয়া নাখাওঁ বুলি কৈছে। তো দে মহেন্দ্ৰ, একচাট মাৰি চাওঁ কেনেকুৱা লাগে, টেষ্টটো কেনেকুৱা আছে ক। ফাইনেলি আহি পালোহি আৰু যা মানে যোনটো মোৰ লগৰ মানে বস্তিত মানে চলং ফেষ্টিভেল খাবলৈ গৈছিলোঁ, মই একচুৱেলি বহুত মানে আশা কৰি গৈছিলোঁ সিহঁতৰ ফেষ্টিভেলটো চাবলৈ কাৰণে, কাৰণ আমাৰ অলমষ্ট দেৰি হৈ গ'ল কামৰ কাৰণে, অফিচৰ পৰা যোৱা আমাৰ দেৰি হৈ গ'ল, তো চাব নোৱাৰিলোঁ। কিন্তু গৈ মেলি যিটো পাৰোঁ আমি সিহঁতৰ ঘৰতে যি কৰিলোঁ আৰু ফূৰ্তি ফাৰ্তা কৰি মানে তাতে যি পাওঁ, মানে মই চেষ্টা কৰিছিলোঁ বহুত ভাল ভাল কিবা এটা ভিডিঅ' ল'ব পাম বুলি, কিন্তু নাপালোঁ ল'বলৈ। আৰু কি ক'ম আৰু, মানে টাইমৰ মোৰ শ্বৰ্ট আছিলে, কিন্তু জলদি অহাটো আমি বিচাৰিছিলোঁ, কাৰণ সিহঁতৰ ৰাস্তাটো গোটেই জংঘলৰ মাজত যোৱা হয়, ৰাস্তাটো আমি তিনিখন গাঁও আহি পাৰ কৰিব লাগে, তিনিখন গাঁওখন মানে দুখন গাঁৱৰ বহুত বোলে অলপ ৰিক্সি হয়, তো অলপ ডেঞ্জাৰ হয়, তো সেইটো কাৰণে আমি যিমান পাৰোঁ সোনকালে মানে সিহঁতৰ ঘৰৰ পৰা ওলালোঁ। চাগে ৰাতি আৰু কিবা কিবি ভাল প্ৰগ্ৰেম থাকিব যদিও আছে, মানে যেনেকৈ আমাৰ গাঁৱৰ মাজে মাজে বিহু মাৰে তেনেকৈও চাগে মাৰিব পাৰে, কিন্তু চাবলৈ ইচ্ছা আছিলে, কিন্তু আমাৰ টাইম শ্বৰ্ট কাৰণে আমি চাব নোৱাৰিলোঁ আৰু গুচি আহিলোঁ। আহি মেলি এতিয়া পাছিঘাট পালোহি আৰু পাই মেলি এতিয়া ৰুমত সোমোৱা নাই, আৰু মোৰ লগত যোনটো মহেন্দ্ৰ গৈছিলে মহেন্দ্ৰ ৰুমত আহিছোঁ, তাৰপৰা ৰুমলৈ যাম। আৰু এয়াই আছিল মোৰ আজি ভিডিঅ'টো, ভাল লাগিলে আশা কৰোঁ আপোনালোকে শ্বেয়াৰ কৰিব আৰু চাব বুলি, ধন্যবাদ।